পৰ্যটন নগৰী হিচাপে গঢ় দিয়া আৰু সামাজিক কৰ্মৰাজিৰ বাবে বহুকেইটা বঁটা লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে বিশ্বনাথৰ মোনাবাৰীস্থিত গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ছচাইটিৰ স্বত্বাধিকাৰী কল্পকিশোৰ হাজৰিকাই। বিগত 12 ডিচেম্বৰ তাৰিখে অনুষ্ঠিত হোৱা ত্ৰিকোণ ফৰ ৱৰ্ল্ড ফাউণ্ডেশ্যন সংস্থাটোৱে পৰ্যটন বিকাশ আৰু সামাজিক কৰ্মৰাজিৰ বাবে ইণ্টাৰনেশ্যনেল পিচ এৱাৰ্ড আৰু বেষ্ট কাপল এৱাৰ্ড 2021 বঁটা আগবঢ়ায় কল্পকিশোৰ হাজৰিকাক। পৰ্যটন বিকাশৰ লগতে এইবাৰ সম্পূৰ্ণ প্লাষ্টিক বৰ্জন কৰি থলুৱা সামগ্ৰীৰে সহা জীৱন নামাকৰণেৰে গ্ৰাম্য পৰ্যটন বিকাশৰ বাবে প্ৰস্তুত কৰিছে বিশ্বনাথৰ কাঠনিবাৰী ঘাট সমীপৰ কৃষিপথাৰ। অসমীয়া সংস্কৃতিৰ আধাৰস্বৰূপ ন খোৱা প্ৰীতিভোজেৰে অনাগত 19 ডিচেম্বৰ অৰ্থাৎ দেওবাৰে উদ্বোধন কৰা হ'ব সহা জীৱন নামাকৰণেৰে গ্ৰাম্য পৰ্যটনস্থলী। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 3 কিলোমিটাৰ নিলগত অনুষ্ঠিত কৰা এই গ্ৰাম্য পৰ্যটনস্থলীলৈ আপোনাৰ পৰিয়ালৰ লগতে শিশুসকলৰ খেলা সামগ্ৰীৰে উপভোগ কৰিব পাৰে। আমাৰ চাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যন তৰফৰ পৰা অহা 19 ডিচেম্বৰ তাৰিখে ইতিহাস প্ৰসিদ্ধ কাঠনিবাৰী ঘাটৰ কৃষিপথাৰত আমি এটা প্ৰকল্প হাতত লৈছোঁ। প্ৰথম প্ৰকল্প হৈছে নখোৱা হিচাপে। এই নখোৱাৰ লগত সংগতি ৰাখি আমি এটা গ্ৰাম্য পৰ্যটনৰ পদক্ষেপ এটা লোৱা হৈছে। গতিকে সেই নখোৱাৰ লগত আমি কিছু ইয়াত বস্তু আচবাবপত্ৰ এটা গাঁৱৰ যিখিনি মানে চিহ্নিত কিছু বস্তু ইয়াত ৰখাৰ চেষ্টা ৰাখিছোঁ। আমাৰ এটা নামঘৰ হ'ব, এটা ঘৰ যেনেকৈ পজা হয় গাঁৱৰ যিবিলাক ঘৰ অতীজৰ, সেই অতীজৰ যিটো গ্ৰাম্য পৰিৱেশ তাকে এটা অনাৰ আমাৰ প্ৰয়াস কৰি আছোঁ। গতিকে এয়া যোৱা আমি 20 দিনৰ পৰা এইখিনি কাম আৰম্ভ কৰি আছোঁ। পুখুৰী চুখুৰী পৰা আদি সদৃশখিনি কৰি ৰাখিছোঁ আৰু মই ভাবোঁ 19 ডিচেম্বৰ তাৰিখে সেইখিনি সকলো সম্পূৰ্ণ হৈ উঠিব। এই আমাৰ কাৰণেও এটা নতুন পদক্ষেপ। গতিকে ৰাইজক কি ধৰণে সঁহাৰি পাওঁ বা কি ধৰণে এটা আমি সফলতা লাভ কৰিব পাৰোঁ সেই ৰাইজেহে অনুভৱ কৰিব। সেইদিন আমাৰ সম্পূৰ্ণ যিসকল নিমন্ত্ৰিত অতিথি আহিব সকলোৱে নখোৱাৰ এটা পৰ্ব থাকিব আৰু নখোৱাটো আমাৰ অসমীয়াৰ যিটো সংস্কৃতি আৰু সেই তাৰ মাজেৰে আমি সেই গোটেই বস্তুখিনি আমি ইয়াত সেইদিনা উপস্থাপন কৰিম। আৰু লগতে ইয়াত প্লাষ্টিক বৰ্জিত, কোনো ধৰণে ইয়াত প্লাষ্টিক ব্যৱহাৰ কৰা নহ'ব। সম্পূৰ্ণ আমাৰ অসমীয়া কলপাতৰেই হওক বা কলপটুৱাৰ দ্বাৰাই হওক, সম্পূৰ্ণ থলুৱা যিবিলাক আমি ব্যৱহাৰ কৰি আহিছিলোঁ আগতে, সেই তেনেধৰণৰ বস্তুৰে আমি ইয়াত আপ্যায়ন কৰিবলৈ প্ৰচেষ্টা চলাম। আৰু সম্পূৰ্ণ বাঁহ কাঠৰ কামিৰেই সেইখিনি আমি পৰ্যটকসকলক দেখুৱাৰ এটা প্ৰয়াস কৰিছোঁ। অকল সেইদিনাখন অনুষ্ঠান হ'ব নে অনুষ্ঠানটো ৰাইজৰ সঁহাৰি পাওঁ তেতিয়াহ'লে ই হয়তো বৰষুণ বাৰিষা অহালৈকে এই অনুষ্ঠানটো আমি ৰাখিম, এটা চেষ্টা চলাওঁ। যিহেতু বাৰিষা অহাৰ লগে লগে ইয়াত পানী হয় গতিকে সেইটো সম্ভৱ হৈ নুঠিব, আৰু এটা কৃষি পথাৰহে হয়। গতিকে ইয়াৰ লগতে আমাৰ ইয়াত বড়ো ধানৰ খেতিও হ'ব। এতিয়া ইতিমধ্যে আপোনালোকে দেখিছে সৰিয়হ খেতিও হৈছে আৰু সৰিয়হ ফুলখিনি খুব সৌন্দৰ্য এটা দেখি অনুভৱ হয়। গতিকে আমি হয়তো ফেব্ৰুৱাৰী মাৰ্চলৈকে এই পৰ্যায়টো থাকিব। ত্ৰিকোণ ৱৰ্ল্ড ফাউণ্ডেশ্যন এটা সংস্থাৰ তৰফৰ পৰা ইণ্টাৰনেশ্যনেল পিচত মোক প্ৰদান কৰে যোৱা 12 ডিচেম্বৰ গুৱাহাটী শংকৰদেৱ কলাক্ষেত্ৰত। এই এৱাৰ্ডসকলে আমাক কৰ্ম প্ৰেৰণা যোগায়, আমাক উৎসাহ উদ্দীপিত কৰে আৰু যিধৰণে মই আজি বিশ্বনাথ ঘাটত 2011 চনৰ পৰাই আমি প্ৰয়াস কৰি আছিলোঁ পৰ্যটনে, আজি তাত এটা ইতিবাচক বাতৰি পাই আৰু প্ৰফুল্লিত হৈছোঁ। আজি অসম পৰ্যটন বিভাগৰ পৰা বিষয়াগৰাকীয়ে মোৰ লগত যোগাযোগ কৰি ফোনযোগে যোগাযোগ কৰিছে। তেওঁলোকে কৈছে যে আপুনি যিটো টাইলেণ্ডৰ যি আপুনি ইউনিয়ন প্ৰকল্প হাতত লৈছে তাত যি হোটেল ৰিজৰ্ট বনাইছে আমি সেইখিনিও অংশীদাৰ হ'ব বিচাৰিছোঁ, আমি বিজ্ঞাপন কৰিব বিচাৰিছোঁ। বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট, ডিবি নিউজ। DB News.